নেৰানেপেৰা বৰষুণত হাজোৰ বৰুৱাবৰীত ভয়ংকৰ ঘটনা। কথমপি ৰক্ষা ভয়ানক বিপদ সংঘটিত হোৱাৰ পৰা খহি পৰিল বৰুৱাবাৰী পুথিমাৰী নৈৰ ওপৰত থকা পকী দলঙৰ এটা অংশ। বিচ্ছিন্ন হৈ পৰিছে যাতায়াত ব্যৱস্থা। গুৱাহাটী হাজো বৰপেটা পথত ভয়ংকৰ যানজট। মুষলধাৰ বৰষুণৰ বাবে খহি পৰিল দলঙৰ এটা অংশ। নেৰানেপেৰা বৰষুণৰ মাজতে হাজোৰ বৰুৱাবাৰীত ভয়ংকৰ ঘটনা। খহি পৰিল বৰুৱাবাৰীৰ পুথিমাৰী নৈৰ ওপৰত থকা পকী দলঙৰ এটা অংশ। গুৱাহাটী হাজো বৰপেটা পথত ভয়ংকৰ যানজট। ৰাজ্যত হৈ থকা মুষলধাৰ বৰষুণৰ বাবে ফেনে ফুটুকাৰে বাঢ়িছে ৰাজ্যৰ নদী উপনদীসমূহৰ পানী। বৃদ্ধি হৈছে পুথিমাৰী নৈৰ জলপৃষ্ঠও। হাজোৰ বৰুৱাবাৰীত পুথিমাৰী নৈৰ ওপৰত থকা পকী দলঙৰ এটা অংশ উটুৱাই নিলে বাঢ়নী পানীয়ে। লোকনিৰ্মাণ বিভাগৰ চূড়ান্ত হেমাহিৰ বাবেই এনেদৰে খহি পৰিল দলঙৰ এটা অংশ। কথমপি ৰক্ষা পৰিল ভয়ংকৰ বিপদ সংঘটিত হোৱাৰ পৰা। দীৰ্ঘদিন ধৰি ৰাইজে দলঙৰ শোচনীয় অৱস্থাৰ বিষয়ে লোকনিৰ্মাণ বিভাগক জনাই আহিছিল যদিও লোৱা নাছিল কোনো ব্যৱস্থা। এতিয়া দলংখনৰ খহি যোৱা অংশ মেৰামতিৰ বাবে লোকনিৰ্মাণ বিভাগে যুদ্ধগতিত তৎপৰতা অব্যাহত ৰাখিছে। পৰৱৰ্তী সময়তহে জানিব পৰা যাব ক্ষয় ক্ষতিৰ পৰিমাণ। মুষলধাৰ বৰষুণৰ বাবেই দলঙৰ এটা অংশ খহি পৰাৰ অভিযোগ স্থানীয় লোকৰ। আচলতে নহয়, এইটো ব্ৰিজত আচলতে ব্ৰিজত লেবাৰ লাগে। ব্ৰিজখন চাফা কৰি থাকিলে নলীবিলাক পানী যোৱা নলীবিলাক তেতিয়াহে ভাল হ'ব। এইটো পানী যোৱা ৰাস্তাই নাথাকে, আহি ব্ৰিজত চাৰিদিন পানীটো ওলাই যায় গোটেই পানী। এক ফুটমানকৈ পানী হয় ইয়াতে ভাল বৰষুণ দিলে, বুজিছে? ইয়াৰ কোনো মানুহে নাই। এইটো আপোনাৰ সেই হাজো বৰুৱাবাৰী নদী বুলি কয়, সেয়া পথ বুলি কয়, বৰপেটাৰ যোৱা এইটো পুথিমাৰী নদীৰ দলং। এইটো সেই ৰাতিপুৱাতে হৈছে, কিহৰ কাৰণে এইটো বৰষুণৰ পানী উটাই লৈ গ'ল। এইটো বিভিন্ন যানজট দেখা পোৱা জামটো হ'ব আৰু, ৰাস্তা নাই যেতিয়া আৰু গাড়ীটো জাম লাগিব। ইমান ৰাস্তা, ইমান বিজি ৰাস্তা, মানুহ খোজকাঢ়িব নোৱাৰা ৰাস্তা। এইটো কি কৰবা, বিভাগে যি কৰে যেনেকৈ বনায় কি বনায় তেওঁলোকে ক'ত আহে, আমি আজিলৈকে দেখাই নাই। কেতিয়াবা লেবাৰ দেখিছিলোঁ এই খৰালি মাহত, এই বাৰিষা চিন্তা আমি লেবাৰেই দেখা নাই। চাওক আপুনি নিজে নাচায়গৈ, বোলে গোটেই মাটি এক ফুটকৈ মাটি আছে ৰাস্তাটো এই ব্ৰিজৰ ওপৰত। হাজোৰ পৰা মানৱেন্দ্ৰ কলিতাৰ ৰিপৰ্ট, নিউজ 13।